দৰাই মুহূৰ্তত দিবলৈছে এটা ব্ৰেকিং নিউজ। শিৱসাগৰত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। এখন কণ্টেইনাৰ ট্ৰাকৰ মাজত সংঘটিত হৈছে ভয়ংকৰ ঘটনাটো আৰু কণ্টেইনাৰৰ পৰা উদ্ধাৰ কৰিছে অবৈধভাৱে সৰবৰাহ কৰা 37টা গৰু। এমৰ চলাইছো এই খবৰ টাইমেটৰ দৰ্শকসকলক। শিৱসাগৰত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। এখন গৰু ভৰ্তি কণ্টেইনাৰ আৰু সুৰা ভৰ্তি ট্ৰাকৰ মাজত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। শিৱসাগৰৰ এনআৰএল পেট্ৰল পাম্পৰ সন্মুখত সংঘটিত হৈছে এই দুৰ্ঘটনাটো। আৰু দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই পোহৰলৈ আহিছে কেতবোৰ ভয়ংকৰ তথ্য। কণ্টেইনাৰখনত চোৰাংকৈ সৰবৰাহ কৰা হৈছিল গৰু। ৩৭টাকৈ চোৰাং গৰু উদ্ধাৰ কৰা হৈছে কণ্টেইনাৰখনৰ পৰা। তিনিচুকীয়াৰ পৰা গুৱাহাটী অভিমুখে গৈ আছিল গৰু ভৰ্তি কণ্টেইনাৰখন আৰু সেই সময়তে শিৱসাগৰত সংঘটিত হয় দুৰ্ঘটনাটো। UP21CT1540 নম্বৰৰ কণ্টেইনাৰখনত নথি পত্ৰ বিহীনভাৱে লৈ অহা হৈছিল 37টাকৈ গৰু। আৰু ইপিনে UP15AT5035 নম্বৰৰ সুৰা ভৰ্তি ট্ৰাকখনতো জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ সুৰা। সুৰা ভৰ্তি ট্ৰাকখনৰো নাই কোনো ধৰণৰ নথি পত্ৰ। দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে কণ্টেইনাৰখনৰ চালক আৰু হেণ্ডিমেনে। আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰক্ষীয়ে। এই মুহূৰ্তত জনাইছো টাইমেটৰ দৰ্শকসকলক, ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে শিৱসাগৰত। শিৱসাগৰ এনআৰএল পেট্ৰল পাম্পত সন্মুখত সংঘটিত হৈছে এই দুৰ্ঘটনাটো। এখন কণ্টেইনাৰ য'ত নেকি চোৰাংকৈ সৰবৰাহ কৰি লৈ অহা হৈছিল 37টাকৈ গৰু, ঠিক একেদৰে আনখন ট্ৰাকত অবৈধভাৱে লৈ অহা হৈছিল বৃহৎ পৰিমাণৰ সুৰা। আৰু এই ভয়ংকৰ পথ দুৰ্ঘটনাৰ পিছতেই আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কণ্টেইনাৰখনৰ পৰা 37টাকৈ গৰু। আৰু এই মুহূৰ্তত মন্তব্য আছে, সেই মন্তব্য শুনাব বিচাৰিছো টাইমেটৰ দৰ্শকসকলক। সন্মুখত দুখন ট্ৰাকৰ মুখামুখি সংঘৰ্ষ হৈছে। আমি আহি দেখিলোঁ এখন কণ্টেইনাৰ নাম্বাৰ UP21CT1540, তাত গৰু লোডিং আছে আৰু এখন আছে UP15AT5035 আৰু সেইখনত ৱাইন লোড আছে। দুখনৰে মুখামুখি সংঘৰ্ষ হয় কিন্তু কোনো মানুহ আদি জখম হোৱা নাই। যিখন ৱাইনৰ গাড়ী সেইখন গুৱাহাটীৰ পৰা আহিছিলে, তেওঁলোক ডিব্ৰুগড় যাব। এইখন তিনিচুকীয়া দিশৰ পৰা আহিছে কিন্তু ক'ৰ পৰা আহিছে এইটো ডিটেইলছ একো পোৱা নাই, কাৰণ ইয়াত ড্ৰাইভাৰ হেণ্ডিমেন কোনো নাই। যিখন গৰু 36 মান আছে। গৰু কণ্টেইনাৰখনৰ ড্ৰাইভাৰ হেণ্ডিমেন পলাইছে মানে সেইকাৰণে চোৰাং বুলি ভাবিব পাৰি। এইটো এতিয়া যিহেতু লিগেল হোৱাহেঁতেনতো নপলালেহেঁতেন। তেওঁলোকে এতিয়া পলালে আমি কোনো ডকুমেণ্ট পোৱা নাই, এতিয়া চোৰাং বুলিয়ে সন্দেহ হৈছে। আৰু মানুহখিনি পালে, ৱাইনৰ মানুহখিনি পাইছোঁ মই, এক্সাইজক খবৰ দিছোঁ অলৰেডি। ৱাইনখিনি অৰুণাচলী সুৰা বুলি আপোনালোকে ভাবিছে নেকি? নাই নাই, এতিয়ালৈকে তেনেকুৱা ভবা নাই, কাৰণ এক্সাইজৰ মানুহক মাতিছোঁ মই। মানে এতিয়াও অৰুণাচলী সুৰা হয়নে নহয় আপোনালোকে ঠিক কৰিব পৰা নাই? কিন্তু লিগেল সুৰাও হয়নে নহয় সেইটোও ঠিক কৰিব পৰা নাই? নাই, লিগেল সুৰাই হ'ব লাগে, কাৰণ তেওঁলোক গুৱাহাটীত লোড কৰিছোঁ বুলি কৈছে, গুৱাহাটীৰ পৰা মানে ডিব্ৰুগড় যাব। গতিকে ডকুমেণ্টছবিলাক আমি মানে ক্লিয়াৰ পোৱা নাই, সেইটো কাৰণে মানে আৰু পোৱা নাই পোৱা।